এখন চৰকাৰী বিদ্যালয় এই চৰকাৰী বিদ্যালয়খন আছে কৃষ্ণাই চহৰত আৰু এই বিদ্যালয়খনৰ নাম হৈছে হনুমান হিন্দী স্কুল অৰ্থাৎ হনুমান হিন্দী বিদ্যালয় আৰু এই বিদ্যালয়খন হৈছে এইখন বিদ্যালয় আৰু বিদ্যালয় সন্মুখৰ যি পৰিৱেশ যি পৰিৱেশ যদি আপোনালোকে চায় সঁচাকৈ আপোনালোকৰ চকু কপালত উঠিব এই কদৰ্যময় পৰিৱেশৰ মাজত এখন শিক্ষানুষ্ঠান ইয়াতে আছে আৰু প্ৰায় চল্লিছটা বছৰ পাৰ কৰা এই শিক্ষানুষ্ঠানখনত এনেধৰণে নিতৌ পাঠদান কৰিব লগা হৈছে এই বোকা খচি আচলতে এই লেতেৰাৰ ওপৰেৰে ছাত্ৰ ছাত্ৰীসকলে আহি পাঠ গ্ৰহণ কৰিব লগা হৈছে শিক্ষক শিক্ষয়িত্ৰীসকলে এই পথেৰে আহি পেলাই পাঠদান কৰিব লগা হৈছে সঁচাকৈ এক দুৰ্ভাগ্যজনক কথা আচলতে আজিৰ তাৰিখত এনেকুৱা ধৰণৰ কদৰ্য এক পৰিৱেশৰ মাজত এখন বিদ্যালয় চলি আছে যিখন বিদ্যালয় হিন্দী এখন বিদ্যালয় হিন্দী মাধ্যমৰ এখন বিদ্যালয় আৰু গোৱালপাৰা জিলাত মাত্ৰ দুখনে এনেকুৱা হিন্দী বিদ্যা মাধ্যমৰ বিদ্যালয় আছে তাৰে ভিতৰত এখন হৈছে কৃষ্ণাৰ এইখন হনুমান হিন্দী বিদ্যালয় আৰু এই বিদ্যালয়ৰ যি কদৰ্য ৰূপ সেয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু এই কদৰ্য ৰূপৰ মাজতে আচলতে পাঠদান কৰিবলগা হৈছে পাঠ গ্ৰহণ কৰিব লগা হৈছে অতি পৰিতাপৰ কথা গতিকে বিদ্যালয়খনৰ শিক্ষক এগৰাকী মোৰ হাতে আছে তেখেতৰ পৰা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ অসুবিধা হৈছে আপোনালোকৰ হয় আমাৰ ইয়াতে বহুতো অসুবিধা হৈছে কাৰণ এজাক বৰষুণ দিলে মানে আমাৰ এতিয়া পানীৰে মানে ৰাস্তাটো ব্লক হৈ যায় মানে পানী ভৰি যায় সেইকাৰণে মানে আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকে আহিব নোৱাৰে বা অসুবিধা হয় আৰু আমাৰো আহিবলৈ অসুবিধা হয় সেইকাৰণে মানে আমাৰ পাঠদান মানে ৰৈ যায় আৰু মানে বহুতেই সুবিধা আৰু এই ক্ষেত্ৰত মানে মই আমাৰ কিবা ওপৰত মই জনাইছিলোঁ মানে পঞ্চায়তক মই লোকেলি মানে মই কিবা কৰিছিলোঁ ইনফৰ্ম কৰিছিলোঁ কিন্তু তথাপি মানে আজিলৈকে কোনো সমাধান নোলালে সেইকাৰণে মানে বহুত আমি কষ্টৰে মানে কষ্ট হয় আৰু আহিবৰ কাৰণে পকা পানীৰে ৰাস্তাটো মানে ভৰ্তি হৈ আছে সেইটো কথা নহয় পাঠদান শিক্ষাদান কৰাটো কৰিছোঁ মানে এতিয়া উপায় নাই কাৰণ ওচৰতো মানে মাছ বাজাৰো আছে সেই সেইকাৰণে মানে ইয়াতে বহুত আৰু যিহেতু আমাৰ মানে ড্ৰেইন ড্ৰেইনটো মানে ঠিক নহয় সেইকাৰণে মানে ইয়াতে বহুত ৱাটাৰ লগিং হয় আৰু প্লাছ লেতেৰাবিলাক মানে ডাম্পিং এৰিয়া ভাল নাই মানে সেইকাৰণে মানে এইখিনিত আৰু সমস্যা হয় আৰু পানী থাকিলেতো আপোনালোকে জানে যে মানে পানী থাকিলে মানে বহুত দূৰৰ দূৰৰ পৰা মানে বস্তুবিলাক বিয়পি আহে সেইকাৰণে মানে বহুত এতিয়া মানে দুৰ্গন্ধত আমি আছোঁ আৰু দুৰ্গন্ধময় এক পৰিৱেশৰ মাজত এনেকৈ বিদ্যালয় এখন চলিছে ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ প্ৰতিও কিন্তু ভাবুকি আহিছে হয় সঁচাকৈ দুখ লগা বিষয় যে আমি যিসময়ত স্বাস্থ্য আৰু শিক্ষাৰ প্ৰতি বেছি গুৰুত্ব দিব লাগে চৰকাৰখনে তেনেক্ষেত্ৰত দেখা গৈছে যে দুয়োটা বিভাগৰে কিন্তু আজি কাণ সাৰ নাই বিশেষকৈ আমাৰ এই গোৱালপাৰাৰ কৃষ্ণাই যিখন হিন্দী হিন্দী এল পি স্কুল গোৱালপাৰাত কেৱল মাত্ৰ দুখনেই এল পি স্কুল আছে আৰু এই হিন্দী স্কুল আছে আৰু হিন্দী স্কুল দুবিলাক যদি সংৰক্ষণ কৰা নহয় কাৰণ হিন্দী হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ভাষা আৰু ইয়াক যদি সংৰক্ষণ কৰিব নোৱাৰে চৰকাৰে তেনেহ'লে কিন্তু এটা সময় লাহে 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 হিন্দী ভাষাটো বিলীন হৈ যাব আমি পশ্চিমীয়া কালচাৰ আমাৰ মাজত আহি যাব গতিকে আমি অসম চৰকাৰে দাবী জনাইছোঁ যে অতি শীঘ্ৰেই কৃষ্ণাই এই হনুমান এল পি স্কুলৰ সন্মুখৰ যিটো ৰাস্তা এই ৰাস্তা অতি শীঘ্ৰে নিৰ্মাণ কৰিব লাগে ইয়াৰ আন্তঃগাঁথনিকবিলাক ঠিক কৰিব লাগে অকল এই এল পি হিন্দী স্কুল বুলিয়েই নহয় গোৱালপাৰাত দেখা গৈছে যে এইবেলি যিবিলাক কৃষ্ণা আমাৰ হাইস্কুল আছে কৃষ্ণা হাইমাদ ৰাছা এনেকৈ গোৱালপাৰা জে এন স্কুল তাতে কিবা কিছুমান মেট্ৰিকত যিবিলাক কম্পালমেটৰী এক্সাম দিব লগা আছিল তেওঁলোকে কিন্তু কম্পালমেটৰী এক্সাম দিব পৰা নাই একমাত্ৰ শিক্ষক শিক্ষয়িত্ৰীৰ ভুলৰ কাৰণে তেওঁলোকে সময় পাৰ হোৱাৰ কাৰণে তেওঁলোকে দিব পৰা নাই গতিকে দেখা গৈছে যে চৰকাৰৰ অনীহা আৰু স্কুলবিলাকৰ লাহে লাহে এনেকুৱা দেখা গৈছে যে যিবিলাক মানে চৰকাৰী বিদ্যালয় আছে তেওঁলোকে ডিঙি পি মাৰদৰে এটা পৰিৱেশ সৃষ্টি কৰিছে গতিকে আমি অসম চৰকাৰৰ দাবী অতি শীঘ্ৰেই যে এই চৰকাৰী বিদ্যালয়সমূহৰ এটা ব্যৱস্থা গ্ৰহণ কৰে কাৰণ বৰ্তমান যিজন শিক্ষামন্ত্ৰী শিক্ষামন্ত্ৰীত একেবাৰে কাম নাই আমি তেখেতক আগৰ পৰাই চৰকাৰক দাবী জনাইছোঁ যে আমি মাননীয় মুখ্যমন্ত্ৰী দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেওঁক বিদায় দিব লাগে তেওঁৰ ঠাইত এজন যোগ্য ব্যক্তি দিব লাগে কাৰণ দেখা গৈছে যে সময়ে সময়ে প্ৰশ্ন কাকত ফাটিল বিদ্যালয় আন্তঃগাঁথনি নাই গতিকে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ লগত সম্পূৰ্ণ হেতালি খেলা হৈছে গতিকে আমি অসম চৰকাৰত আমি শীঘ্ৰেই শিক্ষা বিভাগত এটা যোগ্য ব্যক্তি দিব লাগে আৰু যিবিলাক আমাৰ চৰকাৰী বিদ্যালয় চৰকাৰী বিদ্যালয়সমূহ উখানৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে অন্যথা কিন্তু আমি আমছোঁ ইয়াত গণতিকভাৱে আন্দত লবলৈ বাধ্য হম নিশ্চয়কৈ এনেধৰণে এতিয়া অতি কদৰ্যময় ৰূপৰ কদৰ্যময় পৰিৱেশৰ মাজতে পাঠদান চলিছে এখন বিদ্যালয় যিখন বিদ্যালয় হৈছে হনুমান হিন্দী বিদ্যালয় আৰু গোৱালপাৰা জিলাত ইতিমধ্যে উল্লেখ কৰিছে বা ময়ো সেইটো কথা কৈছোঁ মাত্ৰ দুখনেই হিন্দী বিদ্যালয় আছে আৰু এই হিন্দী দুখন বিদ্যালয়ৰ ভিতৰত এখনৰ অৱস্থা তথৈবছ আৰু আন্তঃগাঁথনিৰ অভাৱত তিল তিলকৈ মৃত্যুৰখনলৈ আগবাঢ়িছে এই বিদ্যালয়খন চৰকাৰ তথা শিক্ষা বিভাগে যদি অতি সোনকালে ইয়াৰ ব্যৱস্থা যদি গ্ৰহণ নকৰে হয়তো কম দিনৰ ভিতৰতে এইখন বিদ্যালয় বন্ধ হৈ পৰিব কাৰণ এনেকুৱা পৰিৱেশৰ মাজেৰে কোনো অভিভাৱকে ছাত্ৰ ছাত্ৰীক বিদ্যালয়লৈ পঠিয়াব নিবিচাৰিব গতিকে সময় থাকোঁতে যদি শিক্ষা বিভাগ তথা প্ৰশাসন চৰকাৰে যদি ব্যৱস্থা গ্ৰহণ কৰে তেতিয়াহ'লে নিশ্চয়কৈ এই বিদ্যালয়খন পুনৰ নতুন ৰূপ পাব আৰু ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ বাঢ়িব বিদ্যালয়খনলৈ আহিবৰ কাৰণে